নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ আগলৈ অন্য এটা ভিডিঅ' ৰেচিপি লৈ আহিছোঁ। আজি বনাবলৈ লৈছোঁ ওলকচু মাছৰ লগত, খুব ভাল লাগে খাই। এবাৰ খালে এৰিব নোৱাৰি এই জুতিটো। আহকচোন, তেনেহ'লে পলম নকৰি কেনেধৰণেনো মই বনালোঁ চাই লওঁ। ইয়াতে মই লৈছোঁ আধা কেজি মাছ, ভালকৈ ধুই নিমখ হালধি সানি মেৰিনেট কৰি ল'লোঁ। এফালে গেছটো জ্বলাই তাত এখন টাৱা পাতিলোঁ, অকণ গৰম হোৱাত মিঠাতেল দিলোঁ। এতিয়া মই মাছখিনি ফ্ৰাই কৰিম। মিঠাতেল মোৰ অলপ গৰম হৈছে। এয়া মই মাছখিনি এপিচ এপিচকৈ দি যাম। আৰু মাছখিনি মই খিলুটি খিলুটিকৈ লৰাই দিম। গেছটো মিডিয়াম ফ্লেমতে ৰখাম। ভালকৈ লৰাই থাকিম। আকৌ লৰাই দিম। এনেকৈ মাছখিনি ভালকৈ ভাজি ল'ম। চেপা টেপি হ'লে আকৌ ভাঙি যাব পাৰে। এনেকৈ লৰাই দিব। এয়ামো হৈ গৈছে, নমাই দিলোঁ। বাকী থকা মাছখিনিও মই এনেকৈ ভাজি ল'লোঁ। আনফালে মই এতিয়া ওলকচুখিনি কাটি ল'ম। ওলকচুখিনি মই ধুই ল'লোঁ আৰু এটা বাটিত মই টুকুৰা টুকুৰকৈ ওলকচুখিনি কাটি ল'ম। এয়া মোৰ ওলকচু কটা হৈ গৈছে। এতিয়া মই কুকাৰত এটা চিটি মাৰি দি ল'ম। কচুখিনি দিছোঁ আৰু তাতে ডুব যোৱাকৈ অলপ পানী দিছোঁ। আৰু মুখনিখন মই বন্ধ কৰি এতিয়া গেছৰ ওপৰত পাতি দিছোঁ। আনফালে মই মছলাখিনি প্ৰস্তুত কৰি ল'ম। ইয়াতে মই লৈছোঁ এটা শুকান জলকীয়া, এটা তেজপাত, পাঁচফোৰণ এচামুচ, লং ইলাচি ডালচেনি লৈছোঁ, নহৰু পিচা লৈছোঁ এক চামুচ, আদা পিচা লৈছোঁ এক চামুচ, সৰু সৰুকৈ কাটা পিঁয়াজ লৈছোঁ এটা, কেঁচা জলকীয়া কেইটামান লৈছোঁ, জালুকৰ গুড়া অলপ লৈছোঁ। এতিয়া মই ওলকচুখিনি এটা খৰাহীত উলিয়াই ল'লোঁ আৰু সেইখিনি ভালকৈ বাকল গুচাই লৈ ল'লোঁ। এতিয়া গেছটো জ্বলাই এখন কেৰাহী পাতি দিলোঁ আৰু তাত অলপ সৰহকৈ মিঠাতেল দিলোঁ। মিঠাতেলখিনি মই এতিয়া কচুখিনি ফ্ৰাই কৰি ল'ম। তাতে মই অকণ হালধি দি লৈছোঁ আৰু অকণ লৰাই দিছোঁ। এতিয়া মই ওলকচুখিনি ইয়াত ফ্ৰাই কৰি দিম। ইয়াৰ কচুখিনি মই অকণমান সময় ফ্ৰাই কৰি ল'ম। এনেধৰণে কচু বনাই খাইছেনে? যদি নাই খোৱা এবাৰ বনাই খাবচোন। এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব। আশা কৰোঁ নিশ্চয় আপোনালোকে ভাল পাব। এনেকৈ খালে ওলকচু নধৰেও। এতিয়া মই সেই একেখিনি তেলতে এটা শুকান জলকীয়া দিছোঁ, এখিলা তেজপাত দিছোঁ,
লং ইলাচি ডালচেনি কেইটা দিছোঁ, জালুকৰ গুড়াকণ দিছোঁ, পাঁচফোৰণ চামুচ দিছোঁ, কাটি থোৱা পিঁয়াজখিনি দিছোঁ, নহৰু পিচাখিনি দিছোঁ, আদা পিচা দিছোঁ আৰু এই আটাখিনি কেঁচা গোন্ধটো যোৱালৈকে মই অকণমান ভাজিম। আৰু ইয়াতে আধা চামুচ মই জলকীয়া গুড়ি দি লৰাই দিছোঁ। এতিয়া মই এইখিনি কচুখিনি এড কৰি দিম যাতে মছলাখিনি ইয়াতে ভাজ খাই যায়। ইয়াতে মই প্ৰয়োজন হোৱা নিমখখিনিও দিছোঁ কিন্তু দেখুওৱা নহ'ল। এবাৰ লৰাই দিলোঁ ভালকৈ। এতিয়া মই ইয়াত এগিলাচ পানী এড কৰিম আৰু গেছটো হাই ফ্লেমতে ৰাখি উতলিবলৈ দিম 5 মিনিটৰ কাৰণে। পানীটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি ব্যৱহাৰ কৰিব। এতিয়া মই মাছখিনি দিম। এয়া মোৰ মাছৰ মূৰাকেইটা দিয়া হৈ গৈছে। এতিয়া মই 2 মিনিট সময় ভালকৈ উতলিবলৈ দিম। আপোনালোকে যদি বেছি জ্বলা মছলা খাবলৈ বিচাৰে তেনেহ'লে বেছিকৈ অলপ ইয়াত এড কৰিব পাৰে। মই এতিয়া কেঁচা জলকীয়া কেইটামান দিছোঁ আৰু অকণমান উতলাৰ লগে লগে মই গেছটো বন্ধ কৰি দিম। এয়া মোৰ হৈ গৈছে। এতিয়া মই অন্য এটা পাত্ৰত এইখিনি উলিয়াই ল'ম। আপোনালোকে মোৰ এই ভিডিঅ' ৰেচিপিটো কেনে পালে বাৰু? নিশ্চয় ভাল পাইছে আৰু যদি ভাল পাইছে আপোনালোকে ট্ৰাই কৰি এবাৰ চাবচোন। এয়া মই নমাই দিছোঁ। যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ওচৰতে থকা বেল আইকনটো টিপি দিব। তেতিয়াহে মই দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ।